সুপ্রভাত। আজির দিনটো রাখিফলে মই প্ৰণামে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আজি ইংৰাজী 13 মে আৰু অসমীয়া 29 বহা শনিবাৰ। আজি কৃষ্ণ অষ্টমী। আজি দীক্ষা, আৰোগ্য স্নান আদিৰ দৰে শুভকৰ্ম কৰিব পাৰে। দিনৰ 3:20ৰ পৰা 6:01লৈ আজি অমৃত যুগ আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 4:20ৰ পৰা 5:53লৈ আৰু ৰাতি 3:18ৰ পৰা 4:45লৈ কোনো শুভকৰ্ম হাত নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যুগ আছে। আজি কাৰোবাৰ আদ্য ঋতু হ'লে 7-দিনীয়া শুভ কাৰ্যক ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হ'লে এপদ দুখ পাব। এতিয়া চাওঁ আহক আজিৰ দিনটোৰ ৰাশিফল হ'ব। মেঘ ৰাশি জাতক জাতিকাসকলৰ হাঁহিমুখীয়া স্বভাৱে অন্যক সুখী কৰিব। বাকী থকা ধন আপুনি ঘূৰাই পাব আৰু আপোনাৰ বৰ্তমানৰ অৱস্থাৰ শুধৰণি আহিব। আপোনাৰ পৰিয়ালৰ লগত ৰুক্ষ ব্যৱহাৰ নকৰিব, এই ব্যৱহাৰে পাৰিবাৰিক শান্তি ভংগ কৰিব পাৰে। আপোনাৰ প্ৰিয়জনক পূজাৰ চেষ্টা কৰক, নহ'লে বিপদত পৰিব পাৰে। বৃষ ৰাশি জাতক জাতিকাসকলৰ হতাশাই আপোনাৰ স্বাস্থ্য বেয়া কৰি দিব পাৰে। নিজৰ অৰ্থ বিশেষভাৱে সুৰক্ষিত কৰি ৰাখিব, নহ'লে চুৰি হোৱাৰ সম্ভাৱনা আছে। আজি আপোনাৰ ব্যক্তিত্বই অন্য মানুহক নিৰাশ কৰিব পাৰে, সেয়েহে নিজৰ ব্যক্তিত্বত আপুনি এক ধনাত্মক পৰিৱৰ্তন অনাৰ প্ৰয়োজন। মিথুন ৰাশি জাতক জাতিকাসকলে প্ৰভাৱশালী লোকসকলৰ সহযোগে আপোনাক অধিক উৎসাহী কৰি তুলিব। দীঘলীয়া সময়ৰ বাবে নিৱেশ কৰিলেহে আপোনাৰ প্ৰকৃত অৰ্থত লাভ হ'ব আৰু সময়ৰ সদব্যৱহাৰ কৰা শিকক। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ যিসকল লোকে নিজৰ আত্মীয় অথবা ঘনিষ্ঠ বন্ধুৰ লগত ব্যৱসায় কৰিছে, আজি তেওঁলোকে ভাবি চিন্তি পদক্ষেপ লোৱাটো জৰুৰী, নহ'লে আৰ্থিক লোকচান হোৱাৰ আশংকা আছে। যদি আপোনাৰ মনত হতাশাই গ্ৰাস কৰিছে, তেন্তে কোনোবা ঘনিষ্ঠ আত্মীয়ৰ লগত অথবা বন্ধুৰ লগত কথা পাতক। সিংহ ৰাশি জাতক জাতিকাসকলে জীৱনটো ভৰপূৰভাৱে উদযাপন কৰিবলৈ নিজৰ উচ্চাকাংক্ষাসমূহক নিয়ন্ত্ৰণ ৰাখক। আজি কোনোবা বিপৰীত লিংগৰ সহায়ৰ জৰিয়তে আপোনাৰ ব্যৱসায় অথবা চাকৰিত আৰ্থিক লাভ হোৱাৰ আশা আছে। অন্যৰ ভুল ধৰা আৰু অপ্ৰয়োজনীয় সমালোচনা কৰা আপোনাৰ এই দুখটো আপোনাৰ আত্মীয়ই আপোনাক সমালোচনা কৰিব পাৰে। কন্যা ৰাশি জাতক জাতিকাসকলৰ চাকৰি কৰি থকা লোকসকলৰ আজি অৰ্থৰ আৱশ্যকতা পৰিব পাৰে। ঘৰুৱা বিষয়সমূহত অতি সোনকালে গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে। আপোনাৰ ফালৰ পৰা হোৱা ভুলৰ বাবে আপুনি বহুত লোকচান ভৰিব লাগিব। তুলা ৰাশিৰ জাতক জাতিকাসকলে বাহিৰত ঘূৰা মেলা তথা বন্ধুবৰ্গৰ লগত দূৰণি ঠাইবোৰলৈ অভিযান কৰা আদিয়ে আপোনাক আনন্দ আৰু মানসিক সন্তুষ্টি প্ৰদান কৰিব। আৰ্থিক দিশত শুধৰণি হোৱাৰ বাবে প্ৰয়োজনীয় বস্তু কিনাত সুবিধা হ'ব। প্ৰেমাস্পদে আজি আপোনাৰ কথা শুনাতকৈ বেছি নিজৰ কথা প্ৰকাশ কৰাত বেছি গুৰুত্ব দিব, ফলস্বৰূপে আপুনি অলপমান বিৰক্ত হ'ব পাৰে। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ শৰীৰৰ যিকোনো অংগত বিষৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। প্ৰাপ্ত হোৱা ধন আপোনাৰ আশামতে নহ'ব। ক'লা বগা গাই গৰুক দানা খুৱালে আপোনাৰ সুস্বাস্থ্য অটুট থাকিব। ধনু ৰাশি জাতক জাতিকাসকলৰ গৰ্ভৱতী মহিলাসমূহে ঘূৰা ফুৰাৰ সময়ত অলপ বেছি সাৱধান হোৱাৰ প্ৰয়োজন আছে। হঠাতে আহি পৰা খৰচে আপোনাৰ ওপৰত অধিক আৰ্থিক বোজা চাপি দিব পাৰে। ৰুক্ষ স্বভাৱ স্বত্বেও আপোনাৰ জীৱন সংগিনীয়ে আপোনাক পূৰ্ণ সহযোগ কৰিব। মকৰ ৰাশি জাতক জাতিকাসকলৰ প্ৰত্যেককে সহায় আৰু সাহায্য কৰিব বিচৰা ইচ্ছাই আপোনাক বেয়াভাৱে ভাগৰুৱা কৰি তুলিব। আজি ওচৰ চুবুৰীয়াৰ কোনোবাই আপোনাক ওচৰত ধন বিচাৰি আহিব পাৰে আৰু ঋণ দিয়াৰ আগতে এবাৰ তেওঁৰ বিশ্বাসযোগ্যতা চাই ল'ব, নহ'লে পইচাৰ লোকচান হ'ব পাৰে। জীৱনৰ জটিলতা বুজিবলৈ আজি ঘৰৰ বয়স্জনৰ লগত অলপমান সময় অতিবাহিত কৰিব পাৰে। কুম্ভ ৰাশি জাতক জাতিকাসকলে গহনা আৰু পুৰণি ঐতিহাসিক বস্তুৰ ব্যৱসায়ত ধন নিৱেশ কৰিলে লাভান্বিত হ'ব। আপুনি চিনি পোৱা কোনোবাই আৰ্থিক সমস্যালৈ ঘৰত অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি কৰিব পাৰে। আজি কিছু নতুন আৰু সৃজনাত্মক কাম কৰিবৰ বাবে ভাল দিন। মীন ৰাশি জাতক জাতিকাসকলে আজি আপুনি স্বাস্থ্যৰ কথা চিন্তা কৰা কোনো আৱশ্যক নাই। আপোনাৰ ওচৰ পাজৰৰ লোকসমূহে আপোনাক উৎসাহিত কৰিব আৰু প্ৰশংসা কৰিব। দীৰ্ঘাৱধি লাভৰ বাবে ষ্টক আৰু মিউচুৱেল ফাণ্ড ইত্যাদিত নিৱেশ কৰক। ঘৰত কাকো যাতে আপুনি দুখ নিদিয়ে তাৰ প্ৰতি আজি অলপমান সচেতন হৈ থাকক। বৈবাহিক সুখৰ দৃষ্টিকোণৰ ফালৰ পৰা আজি আপুনি কিবা বিশেষ উপহাৰ হয়তো লাভ কৰিব পাৰে। দিনটোৰ ৰাশিফল আজিলৈ ইমানেই। কাইলৈ মই পুনৰ দেখিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ। আপুনিও নিজৰ জন্ম তাৰিখ বা কুষ্ঠিৰ জৰিয়তে ভৱিষ্যত জানিব বিচাৰিছে নেকি? আপোনাক সহায় কৰিবলৈ আমাৰ লগত আছে এষ্ট্ৰলজাৰ মডাৰ্ণ বাস্তুশাস্ত্ৰ বিচাৰক, ক্ৰিষ্টেল থেৰাপিষ্ট নিউমাৰলজিষ্ট সুকমল স্বৰ্গত পুৰাকাষ্ঠ। বিনামূলীয়াকৈ নিজৰ ভৱিষ্যত জানিবলৈ মেছেজ কৰক আমাৰ এক নম্বৰত। নম্বৰটো হৈছে 8822693178। আপোনালোকৰ এই প্ৰশ্ন উত্তৰসমূহ আমাৰ #newsinc ৰ ফেচবুক পেজযোগে সম্প্ৰচাৰ কৰা হ'ব।